নমস্কার, এম বি আসাম ইউটিউব চেনেলটিলৈ সকলোকে পুনৰবাৰ স্বাগতম জনাইছোঁ। এই ভিডিঅ'টোৰ মাধ্যমেৰে মই লৈ আহিছোঁ অসম ডাইৰেক্ট ৰিক্ৰুইটমেণ্টৰ যি এক্সাম হৈছিলে, যিটো ছেকেণ্ড শ্বিফ্টৰ 8 পাছৰ এক্সাম হৈছিলে, তাৰ কেইটামান প্ৰশ্ন মই এই ভিডিঅ'টোত লৈ আহিছোঁ। প্ৰশ্নকেইটা সম্পূৰ্ণকৈ জানিবলৈ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব, আৰু যিসকলে চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব, এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ। আহক, আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। আজি প্ৰথম প্ৰশ্নটো হৈছে, কনকলতা আৰু মুকুন্দ কাকতিক ক'ত গুলীয়াই হত্যা কৰা হৈছিলে? ইয়াৰ উত্তৰটো হৈছে গহপুৰত। ইয়াৰ পিছৰ প্ৰশ্ন, 2 নম্বৰ, মহিলা বিশ্ববিদ্যালয় ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে যোৰহাটত মহিলা বিশ্ববিদ্যালয় অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, সৈনিক স্কুল ক'ত অৱস্থিত? ইয়াৰ উত্তৰটো হৈছে অসমৰ সৈনিক স্কুল অৱস্থিত গোৱালপাৰাত। ইয়াৰ পিছৰ প্ৰশ্ন, ব্ৰহ্মপুত্ৰ নদী ক'ৰ পৰা কলৈ বৈ গৈছে? ইয়াৰ উত্তৰটো হৈছে পূব দিশৰ পৰা পশ্চিম দিশলৈ বৈ গৈছে। ইয়াৰ পিছৰ প্ৰশ্ন, অৰুণোদয় আলোচনী ক'ৰ পৰা প্ৰকাশিত হৈছিলে? ইয়াৰ উত্তৰটো হৈছে শিৱসাগৰৰ পৰা প্ৰকাশিত হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, অৰুণোদয় আলোচনীৰ প্ৰথম সম্পাদক কোন আছিলে? ইয়াৰ উত্তৰটো হৈছে নাথান ব্ৰাউন আছিলে অৰুণোদয় আলোচনীৰ প্ৰথম সম্পাদক। ইয়াৰ পিছৰ প্ৰশ্ন, টুকলাই চাহ গৱেষণা কেন্দ্ৰ ক'ত আছে? ইয়াৰ উত্তৰটো হৈছে যোৰহাটত টুকলাই চাহ গৱেষণা কেন্দ্ৰ আছে। ইয়াৰ পিছৰ প্ৰশ্ন, প্ৰথম অসমীয়া জ্ঞানপীঠ বঁটা বিজয়ী কোন আছিলে? ইয়াৰ উত্তৰটো হৈছে বীৰেন্দ্ৰ কুমাৰ ভট্টাচাৰ্য আছিলে প্ৰথম অসমীয়া জ্ঞানপীঠ বঁটা বিজয়ী। নেক্সট কুৱেশ্যন, ৰংঘৰ কাৰ ৰাজত্বকালত নিৰ্মাণ কৰা হৈছিলে? ইয়াৰ উত্তৰটো হৈছে প্ৰমত্ত সিংহৰ দিনত ৰংঘৰ নিৰ্মাণ কৰা হৈছিল। ইয়াৰ পিছৰ প্ৰশ্ন, মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা কোন? ইয়াৰ উত্তৰটো হৈছে বাবৰ হৈছে মোগল সাম্ৰাজ্যৰ প্ৰতিষ্ঠাতা। ইয়াৰ পিছৰ প্ৰশ্ন, ঝাৰখণ্ডৰ ৰাজধানী নাম কি? উত্তৰটো হৈছে ৰাঁচী হৈছে ঝাৰখণ্ডৰ ৰাজধানীৰ নাম। ইয়াৰ পিছৰ প্ৰশ্ন, নুমলীগড় ক'ত অৱস্থিত? গোলাঘাটত নুমলীগড় অৱস্থিত। ইয়াৰ পিছৰ প্ৰশ্ন, উত্তৰাকাণ্ড ৰামায়ণ কোনে ৰচনা কৰিছিল? ইয়াৰ উত্তৰটো হৈছে শংকৰদেৱে উত্তৰাকাণ্ড ৰামায়ণ ৰচনা কৰিছিল। ইয়াৰ পিছৰ প্ৰশ্ন, অ' মোৰ আপোনাৰ দেশ গীতটিৰ সুৰকাৰ কোন? ইয়াৰ উত্তৰ হৈছে কমল প্ৰসাদ আগৰৱালা হৈছে অ' মোৰ আপোনাৰ দেশ গীতটিৰ সুৰকাৰ। ইয়াৰ পিছৰ প্ৰশ্ন, জাপানৰ মুদ্ৰাৰ নাম কি? ইয়াৰ এনচাৰটো হৈছে ইয়েন হৈছে জাপানৰ মুদ্ৰাটোৰ নাম। ইয়াৰ পিছৰ প্ৰশ্ন, কাৰ ৰাজত্বকালত আহোমৰ শেষ ৰাজধানী যোৰহাটত পতা হৈছিল? উত্তৰটো হৈছে গৌৰীনাথ সিংহৰ দিনত আহোমৰ শেষ ৰাজধানী যোৰহাটত পতা হৈছিল। ফ্ৰেণ্ডছসকল, আজিৰ ভিডিঅ'টোত ইমানেই আছিলে 8 পাছৰ কুৱেশ্যনসমূহৰ জিকে কেইটা মই আগবঢ়ালোঁ, আৰু বাকীকেইটা পাৰ্ট মই আগবঢ়াবলৈ চেষ্টা কৰিম। যদিহে এতিয়ালৈকে মোৰ চেনেলটো যিসকলে ছাবস্ক্ৰাইব কৰি ৰখা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ৰাখিব, এনেকুৱা ধৰণৰ প্ৰশ্ন উত্তৰসমূহ সদায় পাই থাকিবলৈ। ধন্যবাদ।